আজি হৈছে 25 ডিচেম্বৰ অৰ্থাৎ মেৰী খ্ৰীষ্টমাছ। খ্ৰীষ্টমাছৰ বহুত শুভেচ্ছা থাকিল। আৰু আজি আমি ওলাই আহিছোঁ এফালে আৰু ভাবিলোঁ ভিডিঅ' এটা কৰি আপোনালোককো দেখাওঁ আৰু মোৰো পিছত চাবৰ কাৰণে স্মৃতি হিচাপে ৰখি যাব। আপোনালোক যোনসকল ইয়ালৈ আহিছে তেওঁলোকে এইটো গেটখন দেখি ধৰিব পাৰিছে আমি ক'ত আহিছোঁ। হয়, আমি আহিছোঁ কাজিৰঙাত থকা মান্দু ৰিজৰ্টলৈ বুলি। মইতো ফুল এক্সাইটমেণ্ট। ব'লক তেতিয়াহ'লে ভিউটো আমি একেলগে এনজয় কৰোঁ। তাৰপৰা ওলাই আমি আহিলোঁ কাকচাং ৱাটাৰফল চাবলৈ আৰু ইয়াতে ধুনীয়া চাই প্লেচ এটা চাই আমি ঘৰৰ পৰা পেক কৰি অনা খানাখিনি খাই ল'লোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'সমূহ বহুতে চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ হ'লে পাহৰি যায়। চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু খোজকাঢ়ি আমি গৈ ফাইনেলি আমি ৱাটাৰফল পালোঁগৈ আৰু ভিডিঅ'টো ইয়াতে ইন কৰিছোঁ। যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই, লাভ ইউ অল।